নমস্কাৰ, আমাৰ এই চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ আমি লৈ আহিছোঁ ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ যি এডমিট কাৰ্ড ওলাইছে, নাভিক জি ডি পোষ্টৰ। আপোনালোকে যদি এপ্লিকেশ্যন কৰিছিল তেনেহ'লে এতিয়া এডমিট কাৰ্ড ৰিলিজ হৈছে। আপোনালোকে এতিয়া মই দেখুৱাম ইয়াত কেনেকৈ এডমিট কাৰ্ড উলিয়াব পাৰে। আপোনালোকে মেইন পেজত যাব লাগিব, ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ অফিচিয়েল ৰিক্ৰুইটমেণ্ট ৱেবছাইটত, যাৰ ফলত আপোনালোকে ইয়াত আছে নিউজ ইভেণ্ট বোলা এটা অপশ্যন এটা আছে, ইয়াত আপোনালোকে যাব লাগিব। ইয়াত দেখা পাইছে যে আপোনালোকে লিংক ফৰ প্ৰিণ্টিং ই এডমিট কাৰ্ড ফৰ নাভিক জি ডি পোষ্ট, ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব। ইয়াত মই ইতিমধ্যে ক্লিক কৰি দিছোঁ। ইয়াত আপোনালোকৰ এইখন খোল খাই গ'ল। আৰু ইয়াৰ এটা কোষ্ট গাৰ্ডৰ এটা বিশেষ এটা আছে যে ইয়াত যেনেকৈ এপ্লিকেশ্যন অনলাইন হয়, এটা ডেটৰ পৰা এটা ডেট নিৰ্ধাৰিত কৰি দিয়া হয়, সেইদৰেতো আপোনালোকৰ এডমিট কাৰ্ডৰো এটা নিৰ্ধাৰিত কৰি দিয়া হৈছে যে 11 তাৰিখৰ পৰা আপোনালোকে 29 জানুৱাৰীলৈকে আপোনালোকে এডমিট উলিয়াব পাৰিব। আৰু ইয়াত ৰেজিষ্ট্ৰেশ্যন নম্বৰ বা ইমেইল আই ডিৰ দ্বাৰা ইয়াত সেই কৰিব পাৰি। এতিয়া মই এটা আপোনালোকৰ অনুসৰি আপোনালোকক এটা মই ইমেইল এটা মাৰি ফেলে দেখুৱাই দিছোঁ। ইয়াত আছে ইতিমধ্যে, ইয়াত গেট ডিটেইলছ ইয়াত ওলাই গ'ল। ওলাই যোৱাৰ লগে লগে ইয়াত প্ৰিণ্ট এডমিট কাৰ্ড আছে অপশ্যন, এইটো আহি গ'ল আপোনালোকৰ। এই 3 তাৰিখে আছে অসমৰ পৰীক্ষাটো। আপোনালোকে যদি এই চেনেলটো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক, ছাবস্ক্ৰাইবাৰ আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ, আৰু পিছলৈও এনেকুৱা ভিডিঅ' পাব।